আমি আহিছোঁ খিজুবাৰী খানকা, ইয়াতে এতিয়া গেটটো বন্ধ হৈ আছে। গেটটো মানে খোলাৰ কাৰণে আহিছে ভাইটি এজন, গেটটো খুলিব। ঠিক আছে, গেটটো আমাক খুলি দিব, আমি ভিতৰলৈ যাম। খুলিছে, আমি যাওঁ এতিয়া ভিতৰলৈ, আপোনালোকক দেখুৱাই আছোঁ। এয়া ভিতৰৰ পৰিৱেশটো আপোনালোকক মই সম্পূৰ্ণ গোটেই পৰিৱেশটো আপোনালোকক দেখুৱাম আজি। মই এইটো এই ভিডিঅ'টোত আপোনালোকক মই সকলোখিনি দেখুৱাম, ভিতৰত বাহিৰত সকলো দেখুৱাবলৈ চেষ্টা কৰিম। আৰু ইয়াত মানুহ নাই বৰ্তমান এতিয়া, মানে কোনোবা যদি আহে ইয়াতে গোটেইখিনি আপোনালোকক মই দেখুৱাম। প্লিজ আপোনালোকে চাই থাকিব ভিডিঅ'টো সম্পূৰ্ণকৈ, মই গোটেই পৰিৱেশটো দেখুৱাম আপোনালোকক, ভিতৰত বাহিৰত গোটেই পৰিৱেশটো আপোনালোকক দেখুৱাই দিম, আপোনালোকেও চাই ভাল পাব নিশ্চয়। খুড়া খুড়ী, জেঠা জেঠী, পেহা পেহী, বাইদেউ ভণ্টী, সকলো সাবস্ক্রাইবটো কৰি দিব। Thank you.